ঘৰত কিহৰণকাৰী ঘটনা সংঘটিত হৈছে চলন্ত বাহনত চালকক নিৰ্ঘংসভাৱে হত্যাৰ চেষ্টা চলোৱা হল প্ৰথমে পেট্ৰল ঢালি জ্বলাই দিয়াৰ লগতে চোকা অস্ত্ৰৰে আক্ৰমণ কৰিলে চালকক ভুক্তভোগী চালক তথা গাড়ীৰ মালিকজন যোৰহাটৰ পতিয়া গাঁৱৰ প্ৰফুল্ল বৰা চলন্ত বাহনত চালকক হত্যাৰ চেষ্টা চলোৱা লোকজন যোৰহাট গড়মূৰৰ মন্টু হাজৰিকা যোৰহাটৰ পৰা কাজিৰঙালৈ মন্টুৱে ভাড়া কৰি নিছিল গাড়ীখন সেই সময়তেই মাজবাটতে সংঘটিত হয় এই ভয়ংকৰ ঘটনাটো অৱশ্যে চালক প্ৰফুল্ল বৰাই প্ৰথমতে প্ৰাণ ৰক্ষা কৰি নামি যায় বাহনৰ পৰা এইপিনে ঘটনাস্থলীত উপস্থিত স্থানীয় ৰাইজে গুৰুতৰভাৱে আঘাতপ্ৰাপ্ত চালকজনক উদ্ধাৰ কৰাৰ লগতে আক্ৰমণকাৰী মন্টু হাজৰিকাক কৰায়ত্ত কৰি উত্তম মধ্যম সোধায় পৰৱৰ্তী সময়ত ঘটনাস্থলীত বোকাখাত আৰক্ষী উপস্থিত হৈ ভুক্তভোগী আৰু আক্ৰমণকাৰীক ভৰ্তি কৰাই বোকাখাত কমলামিলি অসামৰিক চিকিৎসালয়ত লগতে অভিযুক্ত মন্টু হাজৰিকাক নিজৰ জিম্মাত লৈ আৰক্ষীয়ে অব্যাহত ৰাখিছে তদন্ত তেখেতে মানে ভাড়া কৰি লৈ আহিছিলে কাজিৰঙালৈ তাৰপাছত মানুহজন ইয়াত আহি কাজিৰঙাত কামটো নহ'ল ঘৰলৈ যাওঁ বুলি ক'লে আৰু গৈ থকা অৱস্থাত মানে বিহৰা বজাৰ মানে খালী জেগাডোখৰত তাক পিছফালৰ পৰা মানে এই আক্ৰমণ কৰিছে মানে তেল ঢালি পেলাই জুই লগাই দিলে চলাই থকা অৱস্থাত ঘাপ মাৰিছে তেতিয়া মানুহজন মানে গাড়ী ৰখাই পেলাই পলাইছে প্ৰফুল্ল বৰা কৈছে হয় অঁ পতিয়া গাঁও হয় যিজন মানুহে আঘাত কৰিছে তেখেতকো ধৰি থৈছোঁ আমি মানে জানো ধৰিলোঁ ময়ে ধৰিলোঁ কেইজন আছিলে লগত একজনে আছিলে কিন্তু ইমান দীঘল মানে দা আছিলে এই দাঁত মাৰিছে মানে তোমাৰ তুমি ওচৰৰ পৰা দেখিছা মই ওচৰৰ পৰাই দেখিছোঁ আৰু প্ৰত্যক্ষদৰ্শীৰ ভাষ্য আৰু উদ্ধাৰকাৰীও তেওঁ আৰু তেওঁৰ ভাষ্য আমি শুনিবলৈ পালোঁ আমাৰ সাংবাদিক ধ্ৰুৱজ্যোতি ৰাজখোৱা আছে ফোন লাইনত ধ্ৰুৱ প্ৰকৃততে উদ্দেশ্য কি আছিল ডকাইতি গাড়ীখন ডকাইতি কৰা নে আন কিবা হয় আচলতে বোকাখাতৰ যি বিহৰাত যি শিহৰণকে ঘটনা সংঘটিত হৈছিল আৰু আজি যি যোৰহাটৰ পৰা কাজিৰঙালৈ অভিমুখে যি গাড়ী ভাড়া হিচাপে আনিছিল প্ৰফুল্ল বৰা নামৰ যিজন লোক আছিল সেই লোকজনক মন্টু হাজৰিকা নামৰ যোৰহাটৰ গড়মূৰৰ লোকজনে গাড়ীখন ভাড়ালৈ আনিছিল কাজিৰঙালৈ বুলি যিজন প্ৰত্যক্ষদৰ্শী আছিল সেই প্ৰত্যক্ষদৰ্শীজনে আমাক জানিবলৈ দিছে আনিছিল অনাৰ পিছত যেতিয়া কাজিৰঙাৰ পৰা তেওঁ যোৰহাট অভিমুখে আকৌ পুনৰ তেওঁ ঘূৰি গৈছিল ঘূৰি যোৱাৰ সময়ত যি বোকাখাতৰ যি বিহৰাস্থিত যি বজাৰ আছে সেই বজাৰৰ সমীপতে তেওঁক পিছফালৰ পৰা আচলতে যিজন প্ৰফুল্ল হাজৰিকা তেওঁ যিজন গাড়ী চালক আছিল গাড়ী চালকক তেওঁ তেল ঢালি পেলাই জুই লগাই দিছিল আৰু লগোৱাৰ পিছত প্ৰফুল্ল হাজৰিকাই যি প্ৰাণ বচাবৰ বাবে তেওঁ গাড়ীৰ পৰা ওলাই পলায়ন কৰোঁতে তেওঁ যিজন মন্টু হাজৰিকা নামৰ যিজন লোক আছিল সেই লোকজনে তেওঁক যিখন চোকা অস্ত্ৰৰে প্ৰহাৰ কৰিছিল আৰু যি প্ৰফুল্ল হাজৰিকা আছিল প্ৰফুল্ল হাজৰিকাই নিজৰ প্ৰাণ ৰক্ষা কৰিবৰ বাবে তেওঁ গাড়ীৰ পৰা ওলাই পলাইছিল আৰু চিৰাবাসৰ কৰা স্থানীয় লোক আছিল আৰু স্থানীয় লোকে যি মন্টু হাজৰিকাক আচলতে মন্টু হাজৰিকাক কৰায়ত্ত কৰা মন্টু হাজৰিকাক কৰায়ত্ত কৰি উত্তম মাধ্যম সোধায় আৰু সোধোৱাৰ পিছত যি বোকাহাট আৰক্ষীক খবৰ দিয়ে আৰু বোকাহাট আৰক্ষী ঘটনাস্থলীত উপস্থিত হৈ যে প্ৰফুল্ল শইকীয়া আৰু যিজন মন্টু বৰা নামৰ যিজন লোক আছিল এই লোকজনক আটক কৰি প্ৰথমতে বোকাখাত যি মন্টু হাজৰিকা নামৰ যিজন লোক আছিল সেই লোকজনক দুজনকে আটক কৰে আৰু আটক কৰি প্ৰথমে প্ৰফুল্ল বৰাক বোকাহাট চিভিল হস্পিটেলত ভৰ্তি কৰে আৰু পৰৱৰ্তী সময়ত মন্টু হাজৰিকাক বোকাহাট চিভিল হস্পিটেলত ভৰ্তি কৰোৱা হয় আৰু উন্নত চিকিৎসাৰ বাবে আচলতে প্ৰফুল্ল বৰাক যোৰহাট মেডিকেল কলেজলৈ প্ৰেৰণ কৰিছে আৰু কিন্তু মন্টু হাজৰিকাই কিয় কৰিলে ডকাইতি কৰাটোৱে উদ্দেশ্য আছিল নে মন্টু হাজৰিকাৰ আচলতে সেই কথা এতিয়াও জানিব পৰা হোৱা নাই কিয়নো যিজন প্ৰফুল্ল বৰা আছিল প্ৰফুল্ল বৰা যিহেতু অৱস্থা অতি সংকটজনক দেখা গৈছিল আমি যেতিয়া আমি গৈছিলোঁ বোকাখাট চিভিল হস্পিটেলত আমি যেতিয়া গৈছিলোঁ তাৰপিছত তেওঁ কথা পতাৰ পৰা অলপ বিৰত আছিল কিয়নো তেওঁ যে মুখত যি চুৰিৰ যি আঘাত আছিল আঘাতৰ বাবে আমি তেওঁৰ পৰা আমি কথা পাতিব নোৱাৰিলোঁ গতিকে আমি সম্পূৰ্ণ কথা আজি অলপ জানিব পৰা নাই যে তেওঁ আচলতে যি মন্টু হাজৰিকাই তেওঁক ডকাইতি কৰিছিল নে কি কৰিছিল সেই কথা আজি জানিব পৰা নাই পৰৱৰ্তী সময়ত গম পোৱা হ'ব যে আচলতে তেওঁ ডকাইতিৰ কাৰণে সেই ঘটনা সংঘটিত কৰিছিল নে আন কিবা কাৰণে সংঘটিত হৈছিল আৰু ইতিমধ্যে যি বোকাহাটৰ পুলিচ আৰক্ষী বিষয়া তেওঁলোকে ইতিমধ্যে তেওঁ তদন্ত আৰম্ভ কৰিছে ধন্যবাদ এইখিনি তথ্যৰ বাবে